খুব টাং পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল চাও সঞ্জীৱ বৰগোহাঁই লৈ। আজি আপোনালোকৰ সন্মুখলৈ লৈ আহিছো এখন চিঠি, আৰু এই চিঠিখন পঠিয়াইছে, আচৰিত হ'ব চিঠিখন কোনে পঠিয়াইছে মই এতিয়া নকওঁ, আপোনালোকক প্ৰথমতে চিঠিখন পঢ়ি লওঁ, তাৰপাছত আপোনালোকে নিজে নিজে গম পাব এই চিঠিখন আচলতে কোনে পঠিয়াইছে। অসমত আজি এটা বিশেষ দিন, অসমৰ এটা যি বিশেষ দিন, এজন বিশেষ ব্যক্তিৰ জন্মদিন, আৰু তদুপলক্ষে আজি এই চিঠিখন আহি পৰিছে মোৰ হাতত। তেন্তে দেৰি নকৰি আহক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। মৰমৰ কেনে আছে আপুনি? নিশ্চয় আপোনাৰ ভাল, মোৰো ভালেই। আজি 12 জুলাই, অৰ্থাৎ মোৰ জীৱনটো সফলতাৰ মুখলৈ লৈ যোৱা এজন প্ৰিয় মানুহৰ জন্মদিন। দৰং কলেজৰ পৰা 2022 চনৰ 12 জুলাইলৈকে যাৰ জন্মদিনত একেলগে আমি সকলোৱে হাঁহি হাঁহি দিন উদযাপন কৰিছিলোঁ, তেওঁ যে আজি কাষত নাই তেওঁক বাৰুকৈয়ে মিছ কৰিছোঁ। যদিও তেখেত মোৰ কাষত নাই, তথাপিও ভগৱানৰ ওচৰত আজি পুৱাই আপোনাৰ মংগলৰ বাবে, আপোনাৰ জয়যাত্ৰাৰ বাবে জ্বলালো এগছি বন্তি। আপোনাৰ ছোৱালীয়েও আপোনাৰ জন্মদিনৰ বাবে অন্য দিনতকৈ নিজকে ব্যতিক্ৰমী সাজেৰে নিজকে সজাই পৰাই তুলিছে। যদিও আমাৰ কাষত আপুনি নাই, তথাপিও আপোনাক আমাৰ কাষত লৈয়ে উদযাপন কৰিছোঁ আপোনাৰ জন্মদিন। আপোনাৰ আগন্তুক প্ৰতিটো দিন, প্ৰতিটো মুহূৰ্ত সুখ শান্তিৰে উপচি পৰক। আপুনি জিলিকি উঠক, অসমৰ আকাশত জোনবাইৰ দৰে, মই তাকেই কামনা কৰোঁ। ইতি আপোনাৰ এগৰাকী প্ৰিয় শুভাকাংক্ষী। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে হয়তো গম পাইছেই নিতুমণি শইকীয়া ছাৰৰ আজি জন্মদিন। তদুপলক্ষে আজি এই চিঠিখন আমাৰ হাতত আহি পৰিছে তেখেতৰ এই পত্নী, অৰ্থাৎ আপোনালোক সকলোৱে গম পাই যে তেওঁলোকৰ বিবাহ বিচ্ছেদ হৈ গ'ল। তেওঁলোকৰ পত্নীৰ এখন কাল্পনিক চিঠি মই নিতুমণি শইকীয়া ছাৰলৈ পঠিয়াইছোঁ, আৰু এই সুযোগতে আমাৰ চেনেলৰ তৰফৰ পৰাও তেখেতলৈ জনাইছোঁ জন্মদিনৰ অলেখ অলেখ শুভকামনা। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই চাও সঞ্জীৱ বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। ৰং বয় বয় জয় আই অসম।